আপোনাৰ দুচকু খেমেকি উঠিব এটা দৃশ্য দেখি হয় বীর শহীদ ভি এস দন্দিয়ালক শেষ শ্রদ্ধাঞ্জলি দেহৰাদুনত অমৰ শহীদগৰাকীলৈ শ্ৰদ্ধাঞ্জলি উচ্চপদস্থ সেনা বিষয়াৰ দেওবাৰে পুৱতি নিশা পুলৱামাত সন্ত্ৰাসবাদীৰ গুলীত শ্বহীদ হৈছিল সেনাৰ মেজৰ ভি এছ দন্দিয়াল আৰু আজি শেষ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰা হৈছে ভি এছ দন্দিয়ালক দেহৰাদুনত অন্তিমবাৰৰ বাবে শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰা হৈছে দেশ মাতৃৰ হকে প্ৰাণ আহুতি দিয়া এইগৰাকী বীৰ জোৱানলৈ এইগৰাকী মেজৰ সংঘৰ্ষত নিহত হৈছিল পুলৱামাত সংঘটিত সন্ত্ৰাসবাদী আক্ৰমণৰ পিছত সন্ত্ৰাসবাদ বিৰোধী অভিযানৰ নেতৃত্ব লৈছিল ভি এছ দন্দিয়ালে আৰু তাৰ পিছত আৰু তাৰ সমাজে প্ৰত্যক্ষ কৰিছে টিভিৰ সোঁফালে আপুনি সেই দৃশ্য প্ৰত্যক্ষ কৰিছে বীৰ শ্বহীদক ইয়া বিৰোচিত বিদায় পত্নীয়ে নশ্বৰ দেহত শেষ চুম্বন দিলে শ্বহীদ পত্নীয়ে সেনা মেজৰ ভি এছ দন্দিয়ালক আই লাভ ইউ বুলি শেষ বিদায় দিলে পত্নীয়ে পত্নীয়ে সাহসেৰে শেষ বিদায় দিয়াৰ দৃশ্য এই মুহূৰ্তত টিভিৰ পৰ্দাত আপুনি প্ৰত্যক্ষ কৰিছে এক বৰ্ণনাতীত পৰিৱেশ অন্তিমবাৰৰ বাবে অন্তিম সকলোৱে শেষ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছে আৰু এয়া হৈছে পত্নী মাত্ৰ এবছৰ পূৰ্বে বিবাহ পাশত আৱদ্ধ হৈছিল ভি এছ দন্দিয়াল বিৰোচিত বিদায় পত্নী বীৰ শ্বহীদক এয়া বিৰোচিত বিদায় পত্নীৰ নশ্বৰ দেহত শেষ চুম্বন কৰি পত্নীৰ মুখেৰে ওলাল তিনিটা মাত্ৰ শব্দ আই লাভ ইউ আই লাভ ইউ বুলি শেষ বিদায় দিলে পত্নী শোকত ম্ৰিয়মান হৈ আছে সকলো তেনে সময়তে নিজৰ পত্নীয়ে এনেদৰে সাহস গোটাই অন্তিম দৰ্শন কৰি স্বামীক শেষবাৰৰ বাবে এটি চুম্বন কৰি জনালে শেষ বিদায় আৰু ক'লে মাত্ৰ তিনিটা শব্দ আই লাভ ইউ এই দৃশ্য দেখি সকলো আৱেগিক হৈ পৰিছে এই মুহূৰ্তত বুকুত বেদনা গধুৰ বেদনা বান্ধি লৈছে চকুলোৰে বিদায় দিব খোজা নাই পত্নীয়ে মাহী মুখে বিদায় দিবলৈ চেষ্টা কৰিছে তথাপিও উচুপি উঠিছে বহু চেষ্টা কৰিছে পত্নীয়ে মাহী মুখে বিদায় দিবলৈ কিন্তু শেষবাৰৰ বাবে উচুপি উঠি পত্নীয়ে কৈছে আই লাভ ইউ শেষ চুম্বন দি পত্নীয়ে আই লাভ ইউ কৈ বিদায় জনাইছে আৰু তাৰপিছত লগে লগে আঁতৰাই নিয়া হৈছে পত্নী এগৰাকী শ্বহীদ পত্নীৰ এয়া সাহস বিৰোচিত বিদায় স্বামীক দেশবাসীক গৌৰৱান্বিত কৰা এইগৰাকী স্বামীক লৈ পত্নীও যেন গৌৰৱান্বিত শেষ চালামি জনাইছে পত্নীক স্বামীক শেষ চালামি জনাইছে এইগৰাকী পত্নীয়ে আৰু এই দৃশ্য দেখাৰ পাছত সমগ্ৰ দেশবাসীৰ আজি চকু খেমেকি উঠিছে এইগৰাকী বীৰ জোৱান ভি এছ দন্দিয়াল এইগৰাকী মেজৰ জৈচ ই মহম্মদে সংস্থাপন কৰা লেণ্ডমাইন নিষ্কাশন কৰিবলৈ গৈ মৃত্যুক আঁকোৱালি লৈছিল এইগৰাকী সাহসী বীৰ জোৱানে আৰু এইগৰাকী বীৰ জোৱানক যেন হাঁহি মুখে বিদায় দিবলৈ প্ৰয়াস কৰিছে বুকুত এবুকু সাগৰৰ সমান বেদনালৈ এসাগৰ বেদনালৈ বুকুত এগৰাকী পত্নীয়ে শেষ বিদায়ৰ চেষ্টা চলাইছে কিন্তু হাঁহি মুখে শেষ বিদায়ৰ চেষ্টা চলাইছে যদিও অন্তিম মুহূৰ্তত উচুপি উঠিছে পত্নী আৰু শেষ চুম্বন কফিনত প্ৰতিচ্ছবিত শেষ চুম্বন দি বিদায় জনালে পত্নীয়ে আই লাভ ইউ কৈ আৰু এয়াই হৈছে ভাৰতীয় সেনাৰ বলিদান বলিদান ত্যাগ কোৱা হয় যুদ্ধৰ সময়ত হাঁহি মুখে বিদায় দিব লাগে আৰু অন্তিম সময়তো যেন হাঁহি মুখে বিদায় দিবলৈ চেষ্টা কৰিছে পত্নীয়ে এয়াই হৈছে ভাৰতীয় সেনাৰ বলিদান অন্তিম চুম্বন আৰু অন্তিমবাৰৰ বাবে মাত্ৰ তিনিটা শব্দ ওলাল পত্নীৰ মুখেৰে আই লাভ ইউ নহয়
যোৰহাটৰ উপায়ুক্তৰ কাৰ্যালয়ত অগ্নিকাণ্ড ডিচি অফিচৰ উন্নয়ন বিভাগত জুইৰ সূত্ৰপাত জুই নিৰ্বাপনৰ প্ৰচেষ্টা অগ্নি নিৰ্বাপক বাহিনীৰ কাৰ্যালয়ৰ বহু গুৰুত্বপূৰ্ণ নথি পত্ৰ নষ্ট হৈছে এই অগ্নিকাণ্ডত পুনৰ জনাওঁ এই মুহূৰ্তৰ ব্ৰেকিং নিউজ যোৰহাটৰ উপায়ুক্তৰ কাৰ্যালয়ত ভয়ংকৰ অগ্নিকাণ্ড ডিচি অফিচৰ উন্নয়ন বিভাগত জুইৰ সূত্ৰপাত ঘটে জুই নিৰ্বাপনৰ বৰ্তমান প্ৰচেষ্টা অব্যাহত ৰাখিছে অগ্নি নিৰ্বাপক বাহিনীয়ে আৰু কাৰ্যালয়ৰ বহু গুৰুত্বপূৰ্ণ নথি পত্ৰ ইতিমধ্যে জাহ গৈছে এই অগ্নিকাণ্ডত আৰু জুই নিৰ্বাপন কৰা হৈছে এই মুহূৰ্তত শেহতীয়া দৃশ্যাৱলী আমি দেখুৱাইছো এক্সক্লুচিভ দৃশ্য ডিচি অফিচৰ উন্নয়ন বিভাগত সংঘটিত হয় এই অগ্নিকাণ্ডৰ ঘটনা ডেভেলপমেণ্ট ব্ৰাঞ্চ যোৰহাট উপায়ুক্ত কাৰ্যালয় এইটো আমি যেতিয়া খবৰ পালোঁ প্ৰায় আমি 20 মিনিট আগতে খবৰ পালোঁ আমাৰ ইয়াতে বেলেগ আমাৰ অফিচাৰে কাম কৰি আছিলে এন আৰ চি ৰিলেটেড আমাৰ কাম কিছু আছিলে আৰু বেলেগ বেলেগ আমাৰ এছেম্বলি কুৱেশ্যনক এনচাৰ কিছুমান দিবলগীয়া আছিলে সেই কাৰণে আমি আহিছিলোঁ তো তেতিয়া আমি খবৰ পাই লগে লগে আমি ফায়াৰ ডিপাৰ্টমেণ্টক খবৰ দিওঁ তেওঁলোকে আহি টোটালিকৈ জুই নিৰ্বাপিত কৰে তো আমি নাজানো কি কাৰণে এইটো কাৰেণ্টৰ বা ঘটে নাই বা কিবা কাৰণত কি কাৰণ হৈছে নাজানো সেইটো ইতিমধ্যে আমি আৰক্ষীক খবৰ দিছোঁ আৰক্ষীয়ে এইটো তদন্ত কৰিব মানে ক্ষয়ক্ষতি হৈছে অলপ হ'ব পাৰে সেইটো কেনেকুৱা হৈছে আমি এতিয়ালৈ গম পোৱা নাই আমি কাৰণটো ফায়াৰ ছাৰ্ভিচ আৰু পুলিচ আমি মাতিছোঁ ইভিন ইলেক্ট্ৰিচিটি মানুহ মাতিছোঁ এ পি ডি চি এলৰ মানুহ মাতিছোঁ কি হৈছে সেই গোটেইখিনি আমি তথ্য আমি আহৰণ কৰিবৰ কাৰণে আমি চেষ্টা কৰিম আৰু এই সন্দৰ্ভত শেহতীয়া তথ্য লাভ কৰিবলৈ আমি যোগাযোগ স্থাপন কৰিছোঁ আমাৰ যোৰহাটৰ সাংবাদিক গৌতম বৰাৰ সৈতে গৌতম অগ্নিকাণ্ডৰ কাৰণ জানিব পৰা হৈছে নে নাই এইখিনি মুহূৰ্তত শেহতীয়া আপডেট জনাওক সদ্যন্ত এই অগ্নিকাণ্ডৰ ঘটনা এক ৰহস্যজনক অগ্নিকাণ্ড ঘটনাৰ পৰা পৰিগণিত হৈছে কিয়নো মই দেখুৱাই ল'ব বিচাৰিছোঁ ইতিমধ্যে বিদ্যুৎ বিভাগৰ উচ্চপদস্থ বিষয়া আহি ঘটনাস্থল পৰিদৰ্শন কৰিছে আৰু অনুসন্ধান কৰি তেখেতে আমাক মন্তব্য কৰিছে যে শ্বৰ্ট চাৰ্কিটৰ ফলত এই অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হোৱাৰ সম্ভাৱনা তেখেতে নুই কৰিছে কিয়নো আমি দেখুৱাইছোঁ যে যি ইয়াতে যদিহে বৈদ্যুতিক শ্বৰ্ট চাৰ্কিট সংঘটিত হ'লহেঁতেন তেনেহ'লে ইয়াত যি এম চি বি আছে সেই এম চি বি পৰিব লাগিছিলে অৰ্থাৎ এম চি বি কৰ্তন হ'ব লাগিছিলে আৰু বিদ্যুৎ পৰিবহণ কৰ্তন হ'ব লাগিছিলে কিন্তু তেনেধৰণৰ কোনো ইয়াত ৱায়াৰ জ্বলা দেখিবলৈ পোৱা নাই বা যিসমূহ এম চি বি বা যি পেনেল বোৰ্ড আছে সেই পেনেল বোৰ্ডতো শ্বৰ্ট চাৰ্কিটৰ কোনো দৃশ্য দেখিবলৈ পোৱা নাই আৰু আৰু তাৎপৰ্যপূৰ্ণভাৱে আমি দেখুৱাইছোঁ যে যিটো কোঠাত উন্নয়ন বিভাগৰ যিটো কোঠাত এই অগ্নিকাণ্ড ঘটনা সংঘটিত হৈছে আমি তাত দেখুৱাইছোঁ যে এখন দুখন টেবুল আৰু সেই টেবুলত বহু ফাইল আছিলে আৰু সেই টেবুলৰ টেবুল ফাইলসহ সেই দুখন টেবুলে এই অগ্নিকাণ্ডত জাহ গৈছে আৰু কিয়নো আজি চৰকাৰী বন্ধৰ দিন আৰু এই চৰকাৰী বন্ধৰ দিনতে পুৱা প্ৰায় 10:30 বজাত এই অগ্নিকাণ্ডৰ ঘটনাৰ কথা পোহৰলৈ আহে আমি দেখুৱাইছোঁ যে আৰু বাকী এই কোঠাটোত থকা যিসমূহ সামগ্ৰী বা যিসমূহ ৱায়াৰ বিদ্যুৎ পৰিবাহী তাৰ সেই সকলো তাৰে বৰ্তমান আমি দেখুৱাইছোঁ যে তাত কোনো জুই লগা বা শ্বৰ্ট চাৰ্কিটৰ কোনো সুংসূত্ৰ বা প্ৰমাণ দেখিবলৈ পোৱা নাই কেৱল বহু ফাইল ইয়াত নষ্ট হৈ গৈছে দুখনকৈ ফাইল দুখনকৈ ফাইল থকা টেবুল ইয়াত জুইত ইতিমধ্যে জাহ গৈছে আৰু মই মনত পেলাই দিব বিচাৰিছোঁ নিউজ18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক যে আজিৰ পৰা প্ৰায় এবছৰ পূৰ্বে নিউজ18 অসম নৰ্থ ইষ্টে সেই সমগ্ৰ কেলেংকাৰী ফাদিল কৰিছিলে যোৰহাটৰ বিকেন্দ্ৰীকৃত পৰিকল্পনা বিভাগ তথা উন্নয়ন বিভাগত যি কেলেংকাৰী সংঘটিত হৈছিলে 40 কোটি টকাৰ কেলেংকাৰী সেই কেলেংকাৰী সংঘটিত হোৱাই বিভাগ হৈছে এইটো আৰু এই কাৰ্যালয়সমূহতে সেইসমূহ নথি পত্ৰ আছিলে সেই সময়ত দুগৰাকীকৈ অতিৰিক্ত উপায়ুক্তকে ধৰি বহু বিষয়া কৰ্মচাৰী জেলৰ ভাত খাব লগা হৈছিলে সেই সময়ত তদানীন্তন উপায়ুক্ত চোলাংকী বিশাল বসন্ত ওপৰতো অভিযোগ উত্থাপন হৈছিলে আৰু সেইটো বিভাগে এইটো বিভাগ আৰু এই কোঠাসমূহতে সেইসমূহ ফাইল আছিলে আৰু শেহতীয়াকৈ আমি বিশেষ ৰূপে জানিব পাৰিছিলোঁ যে এই উন্নয়ন বিভাগত সংঘটিত কোনো বেমেজালিৰ তদন্ত চলি আছিলে কোনো ফাইলৰ অনুসন্ধান চলি আছিলে গতিকে ইয়াত যিসমূহ ফাইল ইতিমধ্যে জুইত জাহ গৈছে সেই ফাইলসমূহ প্ৰকৃততে কোনটো বিভাগৰ ফাইল বা কোনটো শিতানৰ ফাইল সেইসমূহ অনুসন্ধানৰ পিছতহে পোহৰলৈ আহিব কিন্তু প্ৰথমে যেতিয়া অগ্নিকাণ্ডৰ ঘটনা পোহৰলৈ আহে তেতিয়া সকলোৱে ক'ব বিচাৰিছিলে যে এয়া শ্বৰ্ট চাৰ্কিটৰ ফলত হোৱা অগ্নিকাণ্ডৰ ঘটনা কিন্তু আমি পুনৰ দেখুৱাব বিচাৰিছোঁ যে এই টেবুলৰ কাষতে এই টেবুলতে অগ্নিকাণ্ড সংঘটিত হৈছিলে কিন্তু তাৰ ওপৰত থকা যিসমূহ ৱায়াৰ আমি দেখুৱাই ল'ব বিচাৰিছোঁ সেই ৱায়াৰসমূহত কিন্তু কোনো জুইৰ চিন মোকাম আমি দেখিবলৈ পোৱা নাই আৰু সাধাৰণতে যেতিয়া শ্বৰ্ট চাৰ্কিটৰ জৰিয়তে বৈদ্যুতিক শ্বৰ্ট চাৰ্কিটৰ জৰিয়তে অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হয় তেতিয়া দেখিবলৈ পোৱা যায় যে যিসমূহ এম চি বি বা যিসমূহ পেনেল বোৰ্ড আছে সেই পেনেল বোৰ্ডত অগ্নি শ্বৰ্ট চাৰ্কিটৰ প্ৰমাণ থাকে কিন্তু আমি পুনৰ দেখুৱাই ল'ব বিচাৰিছোঁ ইতিমধ্যে বিদ্যুৎ বিভাগৰ উচ্চপদস্থ বিষয়া আহি ইয়াত তন্নতন্নকৈ পৰীক্ষা কৰিছিলে পৰীক্ষা কৰাৰ অন্তত তেওঁলোকে যি আমাক জানিবলৈ দিছে নিউজ18 অসম নৰ্থ ইষ্টৰ সন্মুখ কেমেৰাৰ সন্মুখত জানিবলৈ দিছে যে তেওঁলোকে পোনচাতে নাকচ কৰিছে যে ইয়াত শ্বৰ্ট চাৰ্কিটৰ জৰিয়তে অগ্নিকাণ্ড সংঘটিত হোৱাৰ সম্ভাৱনা তেওঁলোকে নুই কৰিছে আৰু তাৰ বিপৰীতে আমি দেখুৱাইছোঁ যে এইটো কোঠাতে ডেভেলপমেণ্ট ব্ৰাঞ্চৰ উপায়ুক্ত কাৰ্যালয়ৰ বহু ফাইল ইতিমধ্যে জুইত জাহ গৈছে আৰু
যি দুখন টেবুল আমি পুনৰ দেখুৱাবলৈ চেষ্টা কৰিছোঁ যে এই দুখন টেবুলত বহু ফাইল আছিলে, সেই ফাইলসমূহ ইতিমধ্যে জুইত সম্পূৰ্ণৰূপে নষ্ট হৈ গৈছে, গতিকে ইয়াত কেনেধৰণৰ ফাইল আছিলে বা কি কি শিতানৰ ফাইল আছিলে বা কি কোনসমূহ উন্নয়ন কামৰ লগত জড়িত ফাইল আছিলে সেইসমূহ তদন্তৰ পিছতহে পোহৰলৈ আহিব, আৰু যদিহে জুই ভয়ংকৰ অগ্নিকাণ্ড সংঘটিত হ'লহেঁতেন তেনেহ'লে এই কোঠাটোত থকা আন যিসমূহ সামগ্ৰী অৰ্থাৎ পৰ্দাকে ধৰি বা বিভিন্ন বিদ্যুৎ পৰিবাহী তাৰ সেই ইত্যাদিসমূহ জুইত জাহ যাবলৈ আহিছিলে, কিন্তু সেয়া ইয়াত দেখিবলৈ পোৱা হোৱা নাই। আমি দেখুৱাইছোঁ যে যি যি স্থানত অগ্নিকাণ্ড শ্বৰ্ট চাৰ্কিট হোৱাৰ সম্ভাৱনা আছিলে সেইসমূহ তনতনকে পৰীক্ষা কৰিছিলে, কিন্তু তাত কোনো সুংসূত্ৰ লাভ কৰিবলৈ সক্ষম নহ'ল বিদ্যুৎ বিভাগৰ বিষয়া কৰ্মচাৰীসকল, আৰু সেয়েহে তেওঁলোকে এই সম্ভাৱনা পোনচাতেই নুই কৰিছে, কিন্তু সকলো পোহৰলৈ আহিব তদন্তৰ পিছত। ইতিমধ্যে যোৰহাটৰ উচ্চপদস্থ আৰক্ষী বিষয়া ঘটনাস্থললৈ আহি তদন্ত আৰম্ভ কৰিছে, ঠিক সেইদৰে যোৰহাট জিলা প্ৰশাসনেও নিজাববীয়াকৈ এক তদন্ত আৰম্ভ কৰিব যে কি কাৰণে জুই সূত্ৰপাত হ'বলৈ পালে। যেতিয়া পুৱাৰ ভাগত ইয়াত যিহেতু NRCৰ কাম চলি আছে সমীপত থকা এটা কোঠাতে, আৰু তেওঁলোকে প্ৰথমে জানিব পাৰিলে যে ইয়াত অগ্নিকাণ্ড সংঘটিত হৈছে, তেতিয়া এই বিভাগৰ চকীদাৰ আহি দুৱাৰ খোলাৰ পিছতে এই অগ্নিকাণ্ডৰ কথা পোহৰলৈ আহে। মই পুনৰ দেখুৱাব বিচাৰিছোঁ নিউজ18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক যে এক সন্দেহজনক অগ্নিকাণ্ডৰ ঘটনা, কিয়নো দুখন টেবুল বহু ফাইলেৰে ভৰ্তি হৈ আছিলে এই টেবুল দুখন, আৰু তাৎপৰ্যপূৰ্ণভাৱে জয়ন্ত এই টেবুল দুখনতে সেই অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হয় আৰু বহু ফাইল অগ্নিকাণ্ডত যা যায়। জয়ন্ত হয় গৌতম, ধন্যবাদ জনাইছোঁ আপোনাক, আৰু সেয়া আছিল আমাৰ পোনপটীয়া সম্প্ৰচাৰত যোৰহাটৰ পৰা গৌতম বৰা, আৰু বৰ্তমান উপায়ুক্তৰ কাৰ্যালয়ৰ সেই বিশেষ কোঠাটো য'ত অগ্নিকাণ্ডৰ সূত্ৰপাত হৈছে সমগ্ৰ বিষয় বৰ্তমান ৰহস্যৰ মাজত সোমাই পৰিছে, কিয়নো বিশেষ দুখন টেবুল আৰু এই বিশেষ দুখন টেবুলতহে এই অগ্নিকাণ্ডৰ সূত্ৰপাত হৈছে, আনহাতে অক্ষত অৱস্থাত আছে বৈদ্যুতিক ৱায়াৰসমূহ, ইয়াকে লৈ বহু প্ৰশ্ন সৃষ্টি হৈছে এই মুহূৰ্তত।